মহামাৰী কোভিডে বিপৰ্যস্ত কৰি তুলিছে জনজীৱন। দেশজুৰি মহামাৰীৰ কবলত পৰিছে লাখ লাখ লোক, প্ৰাণহানি হৈছে অসংখ্য লোকৰ, অহৰহ শ্মশানত জ্বলিছে কোভিডত মৃত্যু হোৱা লোকৰ চিতা। মহামাৰী ৰোধৰ বাবে চৰকাৰ তথা প্ৰশাসনে কঠোৰ নীতি নিয়ম বলবৎ কৰিছে। বিভিন্ন ৰাজ্যত ঘোষণা কৰা হৈছে খাদ্য আইন আৰু লকডাউন। অনুৰূপ পৰিস্থিতিয়ে বিৰাজ কৰিছে অসমতো। কঠোৰ হৈছে প্ৰশাসন, ৰাজ্যত অব্যাহত আছে খাদ্য আইন, যাৰ বাবে স্তব্ধ হৈ পৰিছে জনজীৱন। কোভিড মহামাৰীৰ প্ৰভাৱত অচলাৱস্থাই দেখা দিছে ৰাজ্যৰ নিৰ্মাণ খণ্ডত। বিগত বৰ্ষৰ পৰাই কোভিডৰ বাবে নিৰ্মাণ খণ্ডটোৱে ব্যাপক সংকটৰ সন্মুখীন হৈছিল যদিও বছৰটোৰ শেষৰ ফালে পৰিস্থিতি কিছু স্বাভাৱিক হৈছিল। কিন্তু শেহতীয়াকৈ পুনৰ কোভিডৰ ভয়াৱহ সংক্ৰমণ আৰু চৰকাৰীভাৱে জাৰি কৰা কঠোৰ নীতি নিৰ্দেশনাৰ পৰিপ্ৰেক্ষিতত স্থবিৰ হৈ পৰিছে নিৰ্মাণ খণ্ড। এফালে শ্ৰমিকৰ অভাৱ, আনফালে সীমিত হৈ পৰিছে নিৰ্মাণ কাৰ্যত ব্যৱহৃত সামগ্ৰী। বৃদ্ধি পাইছে শ্ৰমিকৰ মজুৰি, মূল্য বৃদ্ধি হৈছে নিৰ্মাণ সামগ্ৰীৰ, মূৰে কপালে হাত দিছে ঠিকাদাৰে। সাধাৰণ ঘৰৰ পৰা আৰম্ভ কৰি বৃহৎ এপাৰ্টমেণ্টৰ উপৰিও চৰকাৰী বৃহৎ প্ৰকল্প, দলং, পথ, উৰণীয়া সেতু আদি নিৰ্মাণৰ ক্ষেত্ৰত আহি পৰিছে স্থবিৰতা। নিৰ্মাণ খণ্ডটো হয়তো আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে এইটো কাৰণে, কাৰণ আমাৰ চব প্ৰথমতে শ্ৰমিকৰ ওপৰত আমি নিৰ্ভৰশীল। আজি শ্ৰমিকৰ মাজত এটা আতংকৰ সৃষ্টি হৈছে আৰু মানে শ্ৰমিকৰ এটা নাটনি হৈছে আমাৰ কনষ্ট্ৰাকশ্যন ছাইটবোৰত। আৰু আপোনাৰ চাওক, ইয়াৰ আগলৈকে সম্পূৰ্ণ কোভিড প্ৰট'কল মানি কামখিনি চলি আছিলে। যিখিনি চৰকাৰে নিৰ্ধাৰিত কৰি দিয়া যিখিনি নীতি নিয়ম আছিলে সেইখিনি মানি পেলাই আমি কাম চলাই আছিলোঁ। তদুপৰি আমি তেওঁলোকক কোভিড টেষ্টিঙৰ চাৰ্টিফিকেট দেখাবলৈ খুব জোৰ দিছিলোঁ। চ' তেওঁলোকে কোভিড টেষ্টিং কৰিছিলে, যাৰ কোভিড পজিটিভ ওলাইছিলে তেওঁলোক ঘৰলৈ গুচি গৈছিলে নতুবা চিকিৎসাধীন হৈ গৈছিলে। এতিয়া হঠাৎ এটা মানে এনেকুৱা পৰিস্থিতি হ'ল, আপোনাৰ সময় মিলাব পৰা নাই, মেটেৰিয়েলছ যিখিনি বাহিৰৰ পৰা আহে আপোনাৰ ইটা, বালি, চিমেণ্ট, ৰড, সেইবোৰ ট্ৰাকবোৰ আহিব পৰা নাই কাৰণ সময় এটা নিৰ্ধাৰণ কৰি দিছে, তাৰপিছত কাৰ্ফিউ লাগি গৈছে। চ' নিৰ্মাণ খণ্ডত মানে এইটো এটা ব্যাপক প্ৰভাৱ পৰিছে। শ্ৰমিকৰ অভাৱৰ মাজতে মজুৰি বহু পৰিমাণে বৃদ্ধি পোৱাৰ উপৰিও বৃদ্ধি হৈছে নিৰ্মাণ কাৰ্যৰ সামগ্ৰীসমূহৰ মূল্য। সমান্তৰালকৈ বহুগুণে বৃদ্ধি পাইছে পৰিবহণ ব্যয়। তেনেস্থলত বহু পৰিমাণে বৃদ্ধি পাইছে সকলো ধৰণৰ নিৰ্মাণ কাৰ্যৰ ব্যয়। সিহঁতে অলপ বেছি মানে পইচাও বিচাৰি আছে কামটো কৰাৰ কাৰণে। সিহঁতে কৈ আছে আমাৰ ৰিস্ক বহুত আছে, কামটো কৰিম, কিন্তু আমাৰ যোনটো হাজিৰাটো, দৈনিক হাজিৰাটো, সিহঁতে ধৰক আগতে 300 টকাত মানে যোনটো কাম কৰি আছিলোঁ সেইটো এতিয়া 500 টকাকে সিহঁতে বিচাৰি আছে। সেই হিচাপত আমাৰ কনষ্ট্ৰাকশ্যন কষ্টটোও বাঢ়ি গৈ আছে। মেটেৰিয়েল শ্বৰ্টেজ মানে আপোনাৰ যদি ছাপ্লাইটো নহয়, ডিমাণ্ডটো আছে কিন্তু ছাপ্লাই নাই। অভিয়াছলি অলপ বাঢ়িছে কাৰণ কি, লেবাৰ প্ৰব্লেমটো মানে ফেক্টৰীটো হৈ আছে। চৰকাৰী কঠোৰ নীতি নিৰ্দেশনাৰ মাজতে কম সংখ্যক শ্ৰমিকৰ দ্বাৰা বহু নিৰ্মাণ কাৰ্যত তথা প্ৰকল্প চলি আছে যদিও ব্যয় বৃদ্ধিক লৈ সমস্যাত পৰিছে বিল্ডাৰ তথা ঠিকাদাৰসকল। ইফালে বৰ্তমান পৰিস্থিতিত মূৰে কপালে হাত দিবলগীয়া হৈছে চৰকাৰী বিভিন্ন বিভাগৰ ঠিকা কৰা ঠিকাদাৰসকল। আমালোকৰ যিটো কোভিড আহিছে এতিয়া বৰ্তমান যিটো আপোনাৰ হৈ আছে, সেয়াৰ কাৰণে চৰকাৰে চবৰ কাৰণে কিবা নাই কিবা পেকেজ তেখেতলোকে কৰিছে। কিন্তু কণ্ট্ৰেক্টৰৰ কাৰণে, চৰকাৰী কণ্ট্ৰেক্টৰৰ সৰু ডাঙৰ যিয়ে নহওক, ENDC হওক, PWD হওক, ৰেলৱে হওক, সিহঁতৰ কাৰণে কোনো ধৰণৰ পেকেজ এতিয়ালৈকে চৰকাৰে লোৱা নাই। ইয়াৰ কাৰণে আমি যেতিয়া কণ্ট্ৰেক্ট এটা পাওঁ, যিটো টকা এলৰ্ট হয় গভৰ্ণমেণ্টৰ ফালৰ পৰা, সেইখিনি টকাৰ মাজতে আমি কাম কৰিব লাগে। নিৰ্দিষ্ট টাইম থাকে, টাইম পিছত ধৰক টাইম এক্সটেনশ্যন দিয়ে চৰকাৰে, একো নাই বাৰু, ইয়াৰ কাৰণে ফেচিলিটি পাইছোঁ এটা। কিন্তু কি, বৰ্তমান যিটো প্ৰাইচ হেক হৈ আছে, যিটো ধৰক ৰড, চিমেণ্ট, লেবাৰ, পাথৰ, শিল, বালি, এইবোৰ যে ৰেট দিন পৰা দিন বাঢ়ি গৈ আছে, কোভিডৰ কাৰণে কামটো হোৱা নাই। ইয়াৰ কাৰণে মই ভাবোঁ চৰকাৰৰ ফালৰ পৰা যদি কোনো ধৰণৰ এটা পদক্ষেপ লয়, তেনেহ'লে আমাৰ চবৰ কাৰণে ভাল এটা হ'ব। কোভিডৰ ভয়াৱহ সংক্ৰমণৰ বাবে শ্ৰমিকসকল ভয়তে ঘৰৰ পৰা নোলোৱা হোৱাত এতিয়া সংকটত পৰিছে নিৰ্মাণ কাৰ্যৰ বিশাল ব্যৱসায়টোৰ লগত জড়িত লোকসকল। এই পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ বিল্ডাৰ তথা ঠিকাদাৰসকলে চৰকাৰৰ সহযোগিতা কামনা কৰিছে। লগতে উত্থাপন হৈছে শ্ৰমিকক ভেকচিন প্ৰদানৰ প্ৰসংগ। জেনেৰেলি আমাৰ তাত 200-300 লেবাৰ সদায় কাম কৰি থাকে, কিন্তু এই কোভিড ছিচুৱেশ্যন যেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল, চাৰ্জটো যেতিয়াৰ পৰা ষ্টাৰ্ট হ'ল, লেবাৰ ভয়তে মানে পলাই গৈছে।
আৰু আমি সিহঁতক এটা আশা দি আছোঁ কি তহঁতে আহি যা বাবা ইয়াতে আমি কিবা এটা চৰকাৰৰ লগত কথা পাতি আৰু ভেকচিনেশ্যন আমি ছাইডত কৰাম বুলি তো সেইটো সিহঁতে বাট চাই আছে কি যদি আমি কনফাৰ্ম কৰোঁ চৰকাৰে কনফাৰ্ম কৰে কি ছাইডত আমি দিম তেতিয়া সিহঁতে হয়তো আহিব পাৰে কিন্তু সিহঁতৰ কথা হ'ল কি আমি অহাৰ পিছত কাম কি কৰিম কাৰণ কি চাৰিওফালে এটা লকডাউন নিচিনাই মানে প্ৰস্তুতি চলি আছে সিহঁতে কৈছে কি মেটেৰিয়েল আপোনালোকে দিলেহে আমি কাম কৰিব পাৰিম সেইবাবতো আমি চৰকাৰক আগ্ৰহ কৰিম কি কনষ্ট্ৰাকশ্যন মেটেৰিয়েলটোত অলপ ৰেহাই দিয়ক তেওঁলোক অহা যোৱাৰ কাৰণে ট্ৰান্সপৰ্টেশ্যনৰ কাৰণে যি সেইকেইটা আহিলে আমাৰ লেবাৰকেইটা সিহঁতে কাম কৰিব পাৰিব উল্লেখযোগ্য যে ৰাজ্যৰ কেৱল নিৰ্মাণ খণ্ডতে অসংগঠিত ৰূপত 12 লাখৰো অধিক লোক নিয়োজিত হৈ আছে শ্ৰমিক হিচাপে কোভিডৰ ভয়াৱহতাৰ বাবে এইসকল শ্ৰমিকৰ জীৱন জীৱিকাৰ প্ৰতি নামি আহিছে সংকট কোভিডক লৈ শংকাও আছে তথাপিতো ওলাই আহিছে পেটৰ তাৰণাত কাম কৰিবলৈ সকলোৰে মনত এটাই আশা আকৌ ভাল দিনবোৰ ঘূৰি আহিব আকৌ নতুন প্ৰভাত হ'ব গুৱাহাটীৰ পৰা মানিক ৰয়ৰ ৰিপৰ্ট ইটিভি ভাৰত অসম